জীৱনৰ প্ৰথমবাৰৰ বাবে ষ্টুডিঅ'ত সি গান ৰেকৰ্ডিং কৰিব, বিহাইণ্ড দ্য চিন দেখা দিবলৈ চেষ্টা কৰিম। আৰু বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইছ, আজি এটা বৰ ভাল লগা দিন। আজি মনৰ প্ৰথমবাৰৰ বাবে ষ্টুডিঅ'ত সি গান ৰেকৰ্ডিং কৰিব, বিহাইণ্ড দ্য চিন দেখা দিবলৈ চেষ্টা কৰিম। আৰু এটা বোলে ভিডিঅ' আৰম্ভ। বন্ধুসকল, আহি আহি ষ্টুডিঅ' পাই গ'লোহি। ষ্টুডিঅ'ত আছো বৰ্তমান, এনেকৈ কাম চলি আছে আৰু জুমনৰ প্ৰথম ষ্টুডিঅ' ৰেকৰ্ডিং হৈছে। আপোনালোকক বিহাইণ্ড দ্য চিন দেখাবলৈ চেষ্টা কৰিম। চাই থাকক খালি ভিডিঅ'টো, স্কিপ নকৰিব গাইছ। বন্ধুসকল, এই আমাৰ জুমন কেনেকুৱা খবৰ? খবৰ বহুত ভাল। এটা নতুন কাম, মানে কাম নহয় আচলতে, অকণমান সৰু কিবা এটা। আমি গোটেইকেইজন লগ হ'লোঁ আচলতে, ভুকি বাঞ্চম ফ্ৰী আছিলে, মাতিলে আৰু অকণমান আমিও টাইম বিচাৰি আছিলোঁ ইমান দিনে। প্ৰণয়ে কামটো হৈ গৈছেহে অলপ, প্ৰণয় ৰিলিজ হৈছে, সকলোৱে শুনিব, বহুত ধুনীয়া কাম কৰিছে পাঞ্চম, আমাৰ বেদান্ত দা গোটেইখিনি। আৰু আজি আচলতে অকণমান কিবা কাতি বিহুত কিবা এটা আহি আছে, সকলোৰ কাৰণে ছাছপেঞ্চত আছে। কাতি বিহুৰ দিনাখন মোৰ ফেচবুক একাউণ্টৰ পৰা, ইউটিউব একাউণ্টৰ পৰা এটা ভিডিঅ' আপলোড হ'ব, চাব, শুনিব, সকলোৱে মৰম দিব। আৰু এয়া মোৰ লগত ঋষি আছে, ঋষি সকলোৱে চিনি নাই আজিকালি, ঋষি আছে, তাৰপিছতে মানুহজনে কোনো চিনি নাপায়, এইখনে অভিজিত দা আছে। দেখা যায় প্ৰথম আহিছে ষ্টুডিঅ'ত, ন ষ্টুডিঅ' প্ৰথম ষ্টুডিঅ' প্ৰথম আহিছে, গাইছো শুনিব, সকলোৱে মৰম দিব। ধনুকার মারে
আহিছে সকলে মৰম দিব বুলি আশা কৰিলো। মজা মজা বন্ধুসকল, আপোনালোকে শুনি আছে নতুন গানটো শুনি আছে, আপোনালোকে শুনিব, ভালকে শুনিব। আজি জুমনৰ মুখত সৰুকে যদি মই এটা বিয়া গান শুনো মনটো ভাল লাগি নাথাকে, আপোনালোকৰ মনটো থাকে বেয়া লাগিব। জুমন সৰুকে এটা বিয়া গান ধানৰ পথাৰ ধানৰে তোৰ ৰাখক চোন দেউতা দুদিনমান ৰাখো কেনে কৰি আইজনী তো লোক সতন কৰি লৈ যাব তো সতন কৰি লৈ যাব তো। অ'কে, প্ৰথমতে মই জিন্তুদাক বহুত বহুত ধন্যবাদ দিছোঁ, আচলতে মোৰ ইমানখিনি সহায় কৰি দিছে। আৰু মই জনাম যে 30,000 হ'ল চাগে ন প্ৰথম ভিডিঅ'টো, হ'ব হৈছে, হ'বই আৰু, মই ঘৰ গৈ পেলাই 30,000 হৈ যাব গম পাওঁ। আৰু তেওঁকো ছাপৰ্ট কৰিব, আমাকো মৰম দিব, আশীৰ্বাদ কৰিব। আৰু মোৰ তেওঁৰ ভাগৰ যিটো চেনেল আছে, ইউটিউব চেনেল আছে, মই চেনেলটো লিংক দি দিম, হোৱাটছআপ ষ্টেটাছত ফেচবুকত দি দিম, অলৰেডি দিছোৱেই। হ'লে আপোনালোকে খুব কমকৈ চাইছে, বুজি পোৱা নাই কেলে কমকৈ চাইছে, অলপ বেছিকৈ চাওক আৰু শ্বেয়াৰ কৰি দিয়ক, সকলোৱে মৰম দিবলৈ আশা কৰিলোঁ। বন্ধুসকল, আপোনালোকে চাই আছে, মই দেখাবলৈ চেষ্টা কৰিছোঁ বিহাইণ্ড দ্য চিনবোৰ সকলো অলপ, যিহেতু তাৰ গুটিটো দেখাই দিলে মই তাতো পাই যাব মোক ভিডিঅ'ত, আৰু সেইটো বেয়া কথা হ'ব। আৰু বান্ধনৰ নাম্বাৰটো মোক চবেই কিবা গানৰ কাৰণে খুজি আছে, আজি মই বান্ধনৰ নাম্বাৰটো ডেস্ক্ৰিপশ্যনত দিম, ধুনীয়াকৈ আপোনালোকে চাব পাব আৰু ইয়ালৈ কণ্টেক্ট কৰিব। আৰু গানবোৰ খুব কম দামত বৰ ধুনীয়াকৈ বনাই দিয়ে, বনাই চাইছে আপোনালোকে, আপোনালোকক মই চোৱা নাই বৰ্তমান, ভিডিঅ' দিয়ে নাই বাৰু, কাছ দিম, অতি সোনকালে পুনৰ ভিডিঅ' আহি আছে, আপোনালোকে চাব। আজি ভিডিঅ'টো এয়াই আছে, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। অন্য এটা ভিডিঅ' লগ পাইছিলো আজিলৈ, বাই বাই, জয় আহক। বন্ধুসকল।